যোৱাকালি কাপোৰযোৰ আনিছিলোঁ আৰু ইয়াৰ লগত মেচিং কাণফুলি এযোৰ ধুনীয়াকৈ বনাওঁ। আমি যাব ওলাইছোঁ গুৱাহাটীত মাহী এজনীৰ ঘৰত। সেয়ে ভাবিলোঁ যদি মই মানে জুৱেলাৰী ডিজাইনাৰ হয়, কাপোৰৰ লগত মেচিং জুৱেলাৰী নিপিন্ধোঁ, তেনেহ'লে কিহৰ জুৱেলাৰী ডিজাইনাৰ হয় নে নহয়। চ' জল্দাজল্দিকৈ বনোৱা ট্ৰাই কৰিলোঁ। কাপোৰযোৰ পিন্ধি মই কাণফুলিযোৰ বনাইছোঁ, কাৰণ কিয় ইয়াৰ লগত মেচিং কাপোৰ লাগিব আৰু মোৰ কাপোৰযোৰ বহুত দীঘল আছিলে, সেইকাৰণে কাটি মেলি তাৰ পৰাই মই কাণফুলিযোৰ বনাইছোঁ। আপোনালোকে জনাব কেনেকুৱা লাগিছে, আৰু ইয়াৰ বনোৱা ফুল ভিডিঅ' মই ইনষ্টাগ্ৰামত দিছোঁ, যদি আপোনালোকে চোৱা নাই চাব। MS জুৱেলাৰী 786 বুলি আছে। Hi guys, how are you? Yang Chong. Guwahati jaya asu Guwahati guys. Adventure deh, balai bu. Tahu extreme adventure na. Oh, jam gitna रे बाबा। ये यार ये कलर दी। Ina. Mau back dulu ya za. পাই গ'লো আমি এতিয়া যাই আছোঁ পৰৱৰ্তী। ইমান গৰম গুৱাহাটীত কম আৰু এইখিনি জেগা ঠাণ্ডা। যাই পাই আমি খালোঁ ঠাণ্ডা, যিহেতু ইমান গৰম দিছিলে। তাৰপিছত কৰিলোঁ নাস্তাৰ কাৰণে মায়ে বনাইছিল ৰুটি, ঘুগুনি, লগতে চিকেন গ্ৰেভি আৰু পনীৰ। গোটেইখিনি ভালকৈ খালোঁ, আৰু মায়ে ধুনীয়া টেষ্টি খানা বনায়। আগতেও খাইছোঁ, আৰু কেতিয়াবা আমালৈকেও কেক চেক লৈ আহে। ইমান ধুনীয়া বনায়, আৰু আপোনালোকক আগৰ ফালে কি খাওঁ সেয়া দেখাম। লগতে আমি খালোঁ চেৱাই। তাৰপিছত পাকঘৰত আহি গ'লোঁ, মায়েৰ লগত অলপ কথা পাতিলোঁ। মানে বহুত ভাল লাগে, মায়ে ইমান হা নট ফৰ চিটিং জাগাত পাই গৈছে। জাগাত এইজনী ৱেইটিং কৰি আছে। বস্তু দেখাম আগৰ যুগৰ টেলিফোন। इसको पहले ऐसा घुमाते थे, ভয়ে লাগে ক'ৰবাত কিবা হয় বুলি। টিৰিং বাজে আৰু বহুত বছৰৰ মূৰত এনেকুৱা বস্তু দেখা পাইছিলে। ৰুমকেইটা ইমান ধুনীয়া, মানে ইয়াতে আগৰ দিনৰো বস্তুবিলাক আছে, আৰু নতুন বস্তুও আছে। ভালে লাগে আৰু वार्डरोब। इसके बाद ये रूम है, এইবিলাক আমাৰ বাচ্চাকেইটা বেয়া কৰা। এইজন ইয়াতে কিটচেনটো আছে, কিটচেনটো দেখাইছোঁ বাৰু আগতে। এয়া বেলকনি ইয়া washing machine। इसके बाद इधर भी रूम है, और পিছত আৰু মায়ে বহুত প্লেন্টছ ভাল পায়, সেইকাৰণে ইয়াতে প্লেন্টছবিলাক আছে। বাহিৰৰ এৰিয়া আগতে ঘৰত বেছি ভালকৈ ভিডিঅ' বনাবই নাপালোঁ, ইমান দেৰি হৈছে। ইহঁতকেইটা হাল্লা কৰি আছে, তোমাৰে দেৰি হয় সদায়। মই যে ইমান কাম শেষ কৰি থৈ আহোঁ, সিহঁতে গমেই নাপায়। চ' এতিয়া ইয়াতে ভাবিছিলোঁ যিমান গৰম, মানে মাহীহঁতৰ
জেগাত ইমান গৰম নাই কাৰণ ৰ'দখিনি এইফালে পৰে এইফালে বহুত কম পৰে আৰু বতাহ দি আছে দেখিছেনে চুলি উৰি আছে চ' বতাহ দি থাকিলে ভাল লাগে আৰু বাহিৰৰ নজৰাটো বাৰু ভালেই বনাওঁ আৰু মায়ে ৰাইতে মই ভিডিঅ' বনাওঁ হা মায়ে একো নাই আম্মা আকৌ যাই কেনে চাব যাওঁ এতিয়া আহা তুমিও আহা নাই ফটো তুলি লওঁ দি পঠাইছোঁ चम चम के सितारे वाली আহি পাই গ'লোঁ আৰু এনেকুৱা গৰম লাগিছে গাড়ীত জাম হৈছিল অলপ তাৰপিছত যি নহওক সোনকালে আহি পাইছোঁ সোনকালে ক'ত 7টাই বাজিছে তথাপিও ইমানখিনি এনেকুৱা ভাল লাগিছে কি ক'ম আৰু মাই থেংক ইউ মানে ইমান ধুনীয়াকৈ খুৱাইছে ভিডিঅ'টো আপোনালোকক দিম বাৰু আৰু লগতে গিফ্টটো দি পঠাইছে মাই ধুনীয়া চুইজাৰ এযোৰ দি পঠাইছে বাইকে দিছে মোকো দিছে তো থেংক ইউ আৰু ভিডিঅ'টো এতিয়া ইয়াতে শেষ কৰোঁ যদি ভিডিঅ'টো চাব লাগিছে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব লগতে শ্বেয়াৰ কৰিব বাই আল্লাহ হাফিজ